হোক সবজি হোক ইয়াতে বহুত কেমিক্যাল খাইছোঁ। কারণ আমি ধনগুড়িত এগ্রিকালচারত কাম করলে গম পাওঁ এক বিঘা মাটিত দিব লাগে 5 কেজি হয়, কিমান কেজি? 5 কেজি। খেতিয়কবিলাকে দি আছে কিমান কেজি? কিমান কেজি দিয়া? হ্যাঁ, বহুত ধন্যবাদ আপনার। এনেকুৱা খেতিয়কৰ লগত কাম কৰিছোঁ, 250 কেজি দিয়ে এক বিঘা। আৰু সেই চব্জি আমি খাওঁ ৰাতিৰ ভিতৰতে এইটোৰপৰা 1 কেজি হয় চব্জিবিলাক, ঠিক আছে। 200-250 এনেকুৱা আমাৰ সাৰ দিয়ে, বেছি দূৰত যাব নালাগে। আপোনালোকে বৰপেটাৰ মন্দিয়াত যাওক য'ত আলু খেতি কৰে, বিঘাত 200 কেজি দিয়া সাৰ। খাৰুপেটীয়াত যাওক য'ৰ পৰা বেঙেনা ফুলকবি বান্ধাকবি খাই আছে, 250 কেজি দিয়ে তাতে সাৰ। তো এইবিলাক আমি খাই আছোঁ যাৰ ফলত আমাৰ শৰীৰত বহুত কেমিকেল ৰেচিডিউ আহি গৈছে আৰু এইবিলাকে আমাৰ শৰীৰত বেমাৰ কৰি আছে। বুজি পাইছে কথাটো? নেক্সট, আগৰ দিনত যেতিয়া আমি কণ্ট্ৰলৰ দোকানত চেনি কিনিব গৈছিলোঁ, চেনি কেনেকুৱা আছিল মনত আছে আপোনালোকৰ? একেবাৰে ব্ৰাউন কালাৰৰ আঠা আছিল, আছিল নে নাছিল? আৰু বিপৰাই লাইন ধৰি আছিল। আগৰ দিনৰ চেনিবিলাক কেনেকুৱা আছিল? আৰু এতিয়াৰ চেনি চিকচিকীয়া বগা, একদম স্মুৱেৰ স্মুৱেৰ।